হেল্ল' হাই, ৱেলকাম বেক টু মাই চেনেল। আশা কৰোঁ আপোনালোক সকলোৱে ভালে আছে আৰু মোৰো ভালেই। আজি আমি গৈ আছোঁ সাহিত্য সভালৈ, যোনটো ৰহা বাৰপূজীয়াত হৈছে। তো আপোনালোকক সৰুকৈ অলপমান দেখাম, ব'লক ভিডিঅ'টো আৰম্ভ কৰোঁ। বা একেবাৰে স্বামী স্বামী শুনিহে যাব, আমি একদম স্বামী স্বামী লগাই লৈছোঁ। কি খোৱাবা না তুমি? হেই বাবু, ট্ৰেইনিং দিয়া। তোক দেখাই জোনাল বৰুৱা ৰখি আছো। এই তাৰ পৰা মূৰ্তিটো লৈ আহিছে নেকি? এই হাই ইয়াত তাকেতো নহয়, সেইটো নহয়, সেইটো ব্লেক হয়। মূর্তি উঠাই দিছি তো। Thank you.
সৰু হাতি দেখিছে, এইটো দে সৰু হাতি। গাবি যায় ভাল লাগে, ভাল লাগে। কোন ফালৰ পৰা চাম, কোন ফালৰ পৰা নাচাম, সেনেকুৱা লাগিছে। হা, অহা পাছত খাম, সময় আছে নহয়। আচল এইকেইটা যোনকেইটা নোপোৱা বস্তু সেইকেইটা খাই লওঁ আগে, যেনে গাহৰি পোৰা, কেঁকুৰা পোৰা, কোন জলকীয়া পোৰা, মই সেয়াও খাম। খাম এতিয়া লোৱা ইয়াতে আছে, বেছিকে বেছি থকাটো পাল। কি কৈছে তাই, গাহৰি আছে না, গাহৰি এতিয়া আমি খাম গাহৰি। আমি ঘৰত খোৱাতকৈ বাহিৰত খোৱা গাহৰি পোৰাটো টেষ্টে বেলেগ, সেইকাৰণে আমি এতিয়া গাহৰি টেষ্ট কৰিম। খোৱা, খাই লোৱা, খাই লোৱা, নোখোৱা। Thank you.
Spider-Man, logot kami dujon. Spider-Man, tiwa mane junkhon khaita koba chodi ase tiwa janagosti. Ama eto eta murkho juntuk moi notun ke explain koribo lage. What is tiwa? ঘর আহি পাই গলো আজি ভিডিওটো ইমানেই আছিল যদি ভাল লাগিলে প্লিজ লাইক করিব শেয়ার করিব আর চ্যানেলটো সাবস্ক্রাইব করে দিব থ্যাংক ইউ বাই বাই